Hello guys, welcome to my channel. বহুত দিনৰ পিছত চেনেলটোলৈ আহিলোঁ। আজি আমি এটা ফ্লিপকাৰ্টৰ পৰা অৰ্ডাৰ কৰা বস্তু আনবক্স কৰিম বুলি ওলাইছোঁ। তো লেটস গো। এখন হ'ল আমাৰ চাকু। এই চাকুখনৰ এক্সেলটো কাট কৰি দিম। ফ্লিপকাৰ্টৰ পেকেজিং ধুনীয়া আছে। 1 2 3 লেটস গো। এইটো আমাৰ প্ৰডাক্টটো। কাৰ্টুনৰ কোনো দৰকাৰ নাই, সাইডত ৰাখি দিলোঁ। এখন হ'ল বিলখন, মোৰ নামৰ এড্ৰেছৰ বিলখন। এইটো হ'ল আমাৰ মেইন বস্তুটো, মেইন প্ৰডাক্টটো হয় এইটো। MI হোম সিকিউৰিটি কেমেৰা 360 ডিগ্ৰী 1080 পিক্সেল, AI মোশন ডিটেকশন এলাৰ্ট, টকবেক আছে, নাইট ভিজন আছে, সাইডতো একে লিখা আছে হোম সিকিউৰিটি। বাকি পিছফালে প্ৰডাক্টৰ বিষয়ে ডিসক্ৰিপশন আছে, প্ৰডাক্টৰ নাম আছে, মডেল আছে, প্ৰডাক্টৰ ম্যানুফ্যাকচাৰিং ডেট, ইয়াৰ মান্থ আৰু ইয়াৰ আছে। এতিয়া লেটস গো। প্ৰথমে এইটো এটা পেকেট থাকে সৰুকৈ। ইয়াত চাগে চাৰ্জিং কেবল এডাপ্টাৰবোৰ থাকিব। এতিয়া থাকক, পিছত চাই ল'ম। মেইন বস্তুটো লৈ আহোঁ। এইটো আমাৰ দেখা পোৱা গৈ আছে অলপ অলপ। এইটো হ'ল আমাৰ মেইন বস্তুটো। ফুল্লি হোৱাইট। এইটো দেখাত একদম ৰবটৰ লেখীয়া। MI CC কেমেৰা বুলিব পাৰি। একদম দেখাত ৰবটৰ দৰে। ৰবটৰ মাথাটো যেন আৰু তলফালটো যেন লাগে। বাকি এতিয়া পেকেটটোত চাই লওঁ কি কি আছে। পেকেটত প্ৰথমে কেবুলডাল, USB কেবুল, তাৰপিছত চাৰ্জিং এডাপ্টাৰ, তাৰপিছত কিবা স্ক্ৰু যেন লাগিছে। এইটো হ'ল আপোনাৰ ৱালত ফিক্স কৰাৰ কাৰণে কেমেৰাটো। চব আছে। এইটো হ'ল আমাৰ গাইড বুকখন, মানে কেমেৰাটোৰ কোনডলি আৰু পঢ়িলে পঢ়িব পাৰে, নপঢ়িলে দৰকাৰ নাই, কোনো কামৰ বস্তু নহয় এইটো। চাইডত ৰাখি দিলোঁ। মেইন কেমেৰাটোলৈ আহোঁ। কেমেৰাটো একজেক্ট ৰবটৰ লেখীয়া। এইটো হ'ল আপোনাৰ ৱাল মাউণ্টটো। ইয়াত মানে এইটো বস্তু ৱালত ফিক্স কৰি কিনে সেইটো কৰিব। আৰু বাকী 4টা ৰাবাৰৰ ষ্টেণ্ড আছে, এইটো আপুনি টেবুলতো ৰাখি থ'ব পাৰে বহাই কিনে। বাকী কেবুলডালৰ লেন্থটো বহুত দীঘল যেন লাগিছে। 1 মিটাৰৰ ওপৰত থাকিব, মানে বৰ্ডৰ পৰা অলপমান দূৰত দিব পাৰি আৰু। কেবুলৰ কোৱালিটি ঠিকে আছে। এইটো হ'ল চাৰ্জিং। এইটো এতিয়া মই কাৰেণ্টটো দি চাওঁ, নতুন প্ৰডাক্টটো টেষ্টিং কৰি লওঁ ঠিক আছে নে নাই। অনলাইনৰ প্ৰডাক্ট যিহেতু। ओके, কানেকশ্যনটো দিলোঁ। এতিয়া চাৰ্জিং পইণ্টটো, এইটো হ'ল আপোনাৰ চাৰ্জিং পইণ্টটো। এইটো হ'ল ৰিছেট বটন। বাকী হ'ল এইটো কেমেৰাৰ ওপৰত আছে, লাইট আছে, তাৰ তলত এটা মাইক আছে। আকৌ তাৰ তলত যিটো মেমৰি কাৰ্ডৰ কাৰণে, মাইক্ৰ' SD কাৰ্ডৰ কাৰণে পাইছোঁ। ফ'কাছ এইটো ইয়াত আপুনি মেমৰি কাৰ্ড ইনষ্টল কৰিব পাৰে 64 GB। অ'কে, পইণ্টটো লগাইছোঁ। অ'কে, ঠিক ঠাক আছে। এইটো য়েল্লো এটা কালাৰ জ্বলি লৈ গ'ল লাইটত। এইটো এতিয়া চাগে 360 ৰোটেট হ'ব। এইটো মানে ষ্টাৰ্টিং হোৱাৰ আগত এইটো ৰোটেট হ'লে ফুল্লি 360 ৰোটেট হ'ব, এণ্ড আপ এণ্ড ডাউন। ইটছ মেজিক লাইক এ ৰবট। আপ এণ্ড ডাউন। আপ আহিলে এতিয়া নিজে নিজে কেমেৰাটো তললৈ যাব। অ'কে, এইটো কানেকশ্যনৰ কাৰণে কৈ থাকিব। এইটো পিছফালৰ মানে স্পীকাৰ আছে, মাইক মানে আপোনাৰ ফোনত যেতিয়া আৱাজটো দিয়ে ইয়াত প্লে হৈ উঠিব।
হ'ল মানে CC কেমেৰাৰ কাৰণে ইমান 30-40,000 টকা খৰচ কৰিব পৰা যেন নাই। এইটো প্ৰডাক্ট থাকিলে আপুনি আমেৰিকাৰ পৰা চাই থাকিব পাৰে আৰু ৱাইফাই নেট কানেক্ট কৰি। এই প্ৰডাক্টটোৰ দাম ফ'কাছ 2900 টকা বুলিব পাৰি আৰু কেতিয়াবা অফাৰত থাকে 2700 টকাত পোৱা যায়। আজিলৈ এইখিনি আনবক্সিং। নেক্সট ভিডিঅ'ত লগ পাম। বাই বাই। ভিডিঅ'টো ভাল লাগিলে প্লিজ লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। থেংক ইউ ফৰ ৱাচিং।